খবৰ আপোনালোকৰ ওয়েলকাম ব্যাক টু Soba Vlogs আজি এটা নতুন ভিডিও বনাম আৰু ভিডিওটো হ'ব আনবক্সিংৰ ওপৰত মই মানে কেটামান প্ৰডাক্টস লৈছো মামা আৰ্থৰ পৰা হে আহিছে আহি পোৱা দেৰি হ'ল মই কিন্তু এতিয়ালৈ আনবক্সিং কৰাই নাই আপোনালোকৰ লগত কৰিম বলক তেনেহলে চাও এতিয়া কি আছে ইয়াৰ ভিতৰত তো মই এতিয়া এটো সাকুখনৰে এতিয়া মই খুলো এইটা প্ৰডাক্টস আছে মই খুলিলো প্ৰডাক্টস কিটা মোৰ মামা আৰ্থৰ বস্তু লোৱাৰ প্ৰডাক্টস লোৱাৰ ৰিজন এইটোৱে হ'ল যে মানে মই এইটো আপোনালোকক মই আগৰ ভিডিওত জনাইছিলো যে মই গুটেইবোৰ স্মেল ল'ব নোৱাৰো যেহেতু মোৰ মানে প্ৰেগনেন্সি পিৰিয়ডত মোৰ স্মেলৰ বহুত বেছি প্ৰবলেম হয় হেতু কাৰণে মানে মই আগত যি প্ৰডাক্টস ইউজ কৰিছিলো মই হেবোৰ একেবাৰে বন্ধ কৰি দিছো এতিয়া মানে মই যিবোৰ স্মেল মই ল'ব পাৰো যিবোৰ স্মেল মই শুমিব পাৰো হেবোৰ একৰ্ডিং টু মানে স্মেল হে মই প্ৰডাক্টস লৈ আছিল ইউজ কৰি আছিল তাৰ পিছত মোৰ ফ্ৰেন্ড ইয়াসমিনে মোক মামা আৰ্থৰ এটা ফেস ওয়াশ গিফট কৰিছিল আৰু মানে ফাৰ্স্ট কথা স্মেলটো মোৰ ভাল লাগিলে আৰু মই ইউজ কৰিছো মোক সুটো কৰিছে তাৰ পিছত মই আৰু কেটামান প্ৰডাক্টস অৰ্ডাৰ কৰিলো হেগিটা আহি পালে বাই দ্য ৱে ভিডিওটো একেবাৰে মানে স্পন্সৰ্ড নহয় দে এটো মই নিজে অৰ্ডাৰ কৰিছো নিজে পাৰ্সোনাল ইউজৰ কাৰণে আৰু বলক দেখাও তেনেহলে কি আহিলে ফাৰ্স্ট প্ৰডাক্টটো হ'ল অনিয়ন হেয়াৰ সিৰাম এটো এটো উইথ অনিয়ন এন্ড বায়োটিন আছে আৰু এটো প্যাৰাবিন এন্ড সিলিকন ফ্ৰী হয় একেবাৰে নেচাৰেল প্ৰডাক্ট হয় মই ইউজ কৰি চাম ইউজ কৰি সোৱাৰ আগত মই স্মেলটো লোৱাটো ইম্পৰ্টেন্ট হয় মই শুনি চাও এবাৰ মই ইউজ কৰিব পাৰিম নে নাই লাগিছে তো পাৰিম বুলি চাও ৰবক গোটেইবোৰ সিল কৰা আছে অকমান তেনেকে উলাই গৈছে বাট ইটস ওকে অকমান গৈছে বাৰু ঠিক আছে প্ৰবলেমটো লগা নাই নহলে এবাৰতে মোৰ প্ৰবলেম হৈ গলে হয় নেক্সট প্ৰডাক্ট হৈছে মামাৰ ভিটামিন সি ফেস টোনাৰ এটো এলকহল ফ্ৰী হয় suits all skin types মই এটোৰে ফেস ওয়াশটো ইউজ কৰিছো আৰু মোৰ স্মেলটো ভাল লাগিছে হে কাৰণে মই টোনাৰটো অৰ্ডাৰ কৰিছো চাও কি হয় important thing খুলা অলপ টাইম লাগিছে এটো এনেকুৱা আচ্ছা এটো পাম্প নহয় এটো এনেকে ল'ব লাগিব আৰু এনেকে ড্যাব কৰিব লাগিব স্মেল ইজ নাইস মই স্প্ৰেটো হলে বেছি সুবিধা পাও এনেকে স্প্ৰে কৰি দিলেই হৈ গল বাট ইটস ওকে সেকেন্ড প্ৰডাক্ট হৈ গল এন্ড থাৰ্ড প্ৰডাক্ট হল অনিয়ন শ্যাম্পু এটো হে প্যাৰাবিন এন্ড সালফেট ফ্ৰী মানে একদম ন্যাচাৰাল হয় সাম ইউজ কৰি সাম এটো 250 ml বটল হয় এন্ড লাস্ট হল এটো ভিটামিন সি আল্ট্রা লাইট জেল অয়েল ফ্ৰী ময়শ্চাৰাইজাৰ এটো 24 hour hydration দিব বুলি ইয়াত লিখা আছে মই ইউজ কৰি সাম 200 ml বহুত ডাঙৰ হয় বহুত দিন যাব এটো স্মেল বোৰ গুটেইবোৰ মোৰ কাৰণে ওকে আছে মই মানে ইউজ কৰিব পাৰিম নহলে ওয়েস্ট গলে হয়
সেইকাৰণে মই এইটো এবাৰ যেতিয়া ফেচ ৱাছটো মোৰ ভাল লাগিলে তেতিয়া মই বাকীবোৰ অৰ্ডাৰ দিলোঁ মোৰ লাগিছে যে চিমিলাৰে স্মেল হ'ব পাৰিম হ'বলৈ এইকেইটা আছিলে প্ৰডাক্ট মোৰ 4টা প্ৰডাক্ট আছিলে মইশ্চাৰাইজাৰ শ্বেম্পু টোনাৰ আৰু এইটো হেয়াৰ চিৰাম তো মই এইকেইটা বস্তু ইউজ কৰা নাই আজিলৈ ইউজ কৰি কিনে চাম যদি মোৰ ভাল লাগে যদি মোক ছুট কৰে মই ভাল ৰিজাল্ট পাওঁ তেনেহ'লে ইয়াৰ ৰিভিউ মই শ্বেয়াৰ কৰিম আৰু যদি ভাল ৰিজাল্ট নাপাওঁ তথাপিও মই ইয়াৰ ৰিভিউ শ্বেয়াৰ কৰিম আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিলে আনবক্সিঙৰ ভিডিঅ' আছিলে তো বেছি দীঘল নহ'লে আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে আৰু যদি ভাল লাগিছে তেনেহ'লে মোৰ ভিডিঅ'টো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু লগত বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়াহ'লে আজি এইখিনিতে শেষ কৰি দিওঁ অ'কে তেনেহ'লে বাই টেক কেয়াৰ